Hello, বন্ধু বান্ধবী সকল মই আজি মেগি দি মেগি আৰু আলু দি কেনেকে মোমো বনাব পাৰি তাকে আপোনাক দেখাম এক কেৰাহী গৰম হৈ গৈছে মই মিঠা তেল ঢালি দিছো Yes, beautiful. Okay, man, haldi. Yeah, beautiful. Okay, man, red chili powder, beautiful. জ্বলা হ'লে ভাল লাগে খাই ইয়াত মই কাটি থোৱা আলু দি দিছোঁ ইয়াত সোৱাদ মতে নিমখ দি দিছো আলুখিনি অলপ ৰঙচুৱা হ'লেই মই মেগি দি দিম এতিয়া মই মেগি দি দিছোঁ ইয়াত থকা মেগি মছলাখিনি ইয়াত মই দি দিছোঁ এতিয়া মই গৰম পানী ভালদৰে সিজিবলৈ গৰম পানী দি দিম এতিয়া মেগিবিলাক ভাঙি দিব লাগিব এতিয়া মমো বনাবৰ কাৰণে মই ময়দা লৈ লৈছোঁ অলপ তাতে অলপ নিমখ দি দিছোঁ অকণমান ৰিফাইণ্ড তেল দি দিছোঁ এতিয়া আটা মথাৰ নিচিনা মই মুঠি ল'ম মেগিখিনি হৈছে মই ইয়াত এটা ডিম এটা ভাঙি দিছোঁ এতিয়া খাবলৈ সোৱাদ হয় এইখিনি মই একেবাৰে শুকান কৰি ল'ম শুকান কৰি একেবাৰে অকণমান লাগি যোৱাকৈ শুকান কৰি ল'ম মোৰ ময়দাৰ দৌটো বনাই হৈ গৈছে মমোৰ কাৰণে এতিয়া চচপেনটোত পানী গৰম কৰি লৈছোঁ যিহেতু আমাৰ মমো বনোৱা ষ্টেণ্ড নাই এতিয়া মই মমো বনাবলৈ এখন চালনী ইউজ কৰিম মমোবিলাক লাগি নধৰিবলৈ মই ইয়াত অলপ ৰিফাইণ্ড তেল দি অলপ হেৰি কৰি ল'ম এতিয়া ইয়াত মই মেগি আৰু আলুৰ এইখিনি ইয়াত ভৰাই দিছোঁ
মোৰ ভিডিও নিজে বনাবলৈ দিগদাৰ হৈছে ৰব মই দেখুৱাই আছোঁ এতিয়া মই তিনিটা ডিজাইনত মোমো বনাইছোঁ এইটো মোৰ গৰম হৈ গ'ল মই ইয়াত মোমোবিলাক ইয়াত এতিয়া মই অলপ দেৰি কাৰণে ঢাকনখন মাৰি দিওঁ এয়া মোৰ মোমো হৈ গ'ল মই এটা কাটি দেখুৱাম কেনেকুৱা হৈছে ভিডিঅ'টো ভিডিঅ'টো ধুনীয়াকৈ হেৰি হৈ গৈছে খাব পাৰে এতিয়াতো দোকান বজাৰ নাই মোমো দোকানী নাই ঘৰতে বনাই এনেকৈ খাব পাৰে ভিডিঅ'টো ভাল পালে লাইক দিব ছাবস্ক্রাইব কৰিব